আশা কৰো সকলোৱে ভালে আছে। আপোনালোকক পুনৰবাৰ মোৰ নতুন এটা ব্লগলৈ স্বাগতম জনাইছো। আজি আমি আহিলো যোৰহাটতে থকা চুকাফা কলাক্ষেত্ৰলে। ইমান ওচৰতে আছিলো যদিও ইয়ালে অহাই হোৱা নাছিল। অলপ দিনৰ আগত আহিছিলো কিন্তু তেতিয়া আমি অহালে বন্ধ কৰিলে, সেইবাবে মই দেখাব নোৱাৰিলো। আজি আহিলো আপোনালোকক দেখাম বুলি। তেনেহলে আজিয়ে ব্লগটো চাই থাকক, ভাল লাগিলে শেষত লাইক এটা কমেন্ট এটা কৰি জনাবলৈ নাপাহৰিব। চাই থাকক তেনেহলে। এয়া এইফালে গাড়ী পাৰ্কিং কৰি লোৱা হৈ গ'ল আৰু এয়া এইফালে ইয়াত এণ্ট্ৰি কৰা হ'ব। গাইছ, আমি এয়া ভিতৰত এণ্ট্ৰি কৰি ললোঁ। যিসকলৰ ছেকেণ্ড ড'জ লোৱা হৈছে তেওঁলোককে সোমাবলৈ দিছে। আমাৰ তিনিওজনৰে ছেকেণ্ড ড'জ লোৱা হৈ গ'ল, সেইবাবে সোমাব পাৰিলোঁ। আৰু দেখিছে ভিতৰখন ইমানেই ধুনীয়া হয়। যিসকলে অহা নাই ইয়ালৈ আহিবচোন, খুবেই ভাল পাব। আমি আচলতে ইমান ওচৰতে থাকি পেলাইও আহিবই পৰা নাছিলোঁ, আজি আহিলোঁ আৰু। আৰু লগতে লাঞ্চটো ইয়াতে কৰিম, জুইশাল ৰেষ্টুৰেণ্টখনতে। আৰু দেখিছে কিমান ধুনীয়া ধুনীয়া ফুল ৰুই থৈছে, নাৰ্জি ফুলবোৰ ইমান ভাল লাগিছে। এইখনে হ'ল জুইশাল ৰেষ্টুৰেণ্ট, ইয়াতে আমি খাইছিলোঁহি যিদিনাখনি মোৰ বাৰ্থডে আছিল। আপোনালোকে সেইটো ব্লগ চালে চাগে। এতিয়া মই আপোনালোকক চুকাফাৰ গোটেই ধুনীয়াকৈ পৰিৱেশটো দেখাওঁ। ইয়াত দেখিছে এইফালে সোমাই যাব পৰা আছে। এতিয়া আমি সেইফালে যাম য'ত চুকাফা মূৰ্তিটো আছে। ইয়াতে দেখিছে এখন চাইনবোৰ্ড মাৰি থৈছে, জোতা চেণ্ডেল খুলি যাব লাগিব। মই এযোৰ জোতা চেণ্ডেল খুলি ল'লোঁ, ভাইটিহঁতে জোতা খুলি ল'লে। এতিয়া বোলক কিমান ধুনীয়াকৈ চাফা কৰি থৈছে দেখিছে। আৰু মূৰ্তিটো বহুতেই ডাঙৰ হয় চুকাফা এইজনা। ইয়াতে ধুনীয়াকৈ প্ৰতিমূৰ্তি বনাই থৈছে। এইফালে আমাৰ মাইনাও এইখিনিতে ৰখি আছে, ফটো মাৰিব লাগিব তেওঁ। আচলতে চুকাফা ক্ষেত্ৰৰ ভিতৰৰ এৰিয়াটো বহুতেই ডাঙৰ হয় দেখিছে। সেইফালে ছাইডত পথাৰ আছে, সেইফালেও এটা মিউজিয়াম আছে। সেইফালে যাম বাৰু চামগৈ। এতিয়া আমি এনেকৈ চালোঁ আৰু আপোনালোককো দেখালোঁ, তেনেহ'লে আৰু বেলেগ চাওঁগৈ। এতিয়া এয়া বেকৰ পৰা অকণমান আপোনালোকক দেখাইছোঁ প্ৰতিমূৰ্তিটো। বহুতেই ডাঙৰ হয় আৰু বহুত ধুনীয়াকৈ বনাইছে। সেইফালে ৰ'দটো পূৰা পৰি আছে একদম ঠাণ্ডাত। আচলতে ৰ'দৰ ওচৰত বহিবলৈও ভাল লাগে, ধুনীয়াকৈ বহিব পাৰে, ইয়াতে বহি ফটো চটো মাৰিব পাৰে। ভাগৰ লাগি গৈছেগৈ, ভাত খাই ডাইৰেক্ট আকৌ খোজকাঢ়ি দিছোঁ কাৰণে। এতিয়া মিউজিয়াম চামগৈ আমি। এতিয়া আমি চুকাফা চাই মেলি আহিলোঁ, এতিয়া যাম আৰ্ট গেলেৰী। ব'লক তেনেহ'লে ভিতৰলৈ। মাইনা ভাইটিহঁতে ফটো ক্লিক কৰা লাগি আছে। এতিয়াতো বহুত ডাঙৰ হয় আচলতে, বাহিৰৰ পৰা ইমান ধৰিব পৰা নাযায়, ভিতৰলৈ অহাৰ পিছতহে গম পোৱা যায় যেন বহুতেই ডাঙৰ হয় বুলি। এতিয়া আকৌ আমি আহি পালোহি য'ৰ পৰা মই ভিডিঅ'টো ষ্টাৰ্ট কৰিছিলোঁ, সেইখিনি পালোহি। সেইখিনি এয়া ফুল দেখিছেগৈ, নিশ্চয় গম পাইছে। এয়া আমি এইখিনিতে ফটো চটো মাৰি ল'লোঁ, খুবেই ভাল লাগিলে চাই পেলাই। যিহেতু ইয়ালৈ আহিম আহিম বুলি ভাবি আছিলোঁ, ফাইনেলি আজি আহিবলৈ পালোঁ আৰু আপোনালোককো দেখাবলৈ পালোঁ সেইটো সুযোগতে। ভাল লাগিলে সেইটো কাৰণে। আৰু মই ভিডিঅ'টো এতিয়া ইয়াৰ পৰা এণ্ড কৰোঁ। তেনেহ'লে আপোনালোকৰ আজিয়ে ব্লগটো চাই যদি ভাল লাগিলে তেনেহ'লে লাইক এটা কমেণ্ট এটা কৰি জনাবলৈ নাপাহৰিব। আৰু যিসকলে মোৰ চেনেলটো প্ৰথমবাৰ চাই আছে তেওঁলোকে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, তলতে থকা ন'টিফিকেশ্যনৰ বেল আইকনটো টিপি অল কৰি থ'ব যাতে মই দিয়া ভিডিঅ'বোৰ আপোনালোকে ন'টিফিকেশ্যনত পাই থাকে। আকৌ নেক্সট ভিডিঅ' লগ পাম, আজিলৈ আহোঁ তেনেহ'লে, বাই বাই।